নমস্কাৰ সকলোকে মই বিবিধ আপোনালোক সকলোকে eKuhipath ইউটিউব সায়েন্স চেনেললৈ স্বাগতম জনাইছো আজি মই লৈ আহিছো ক্লাস 12 ফৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডৰ সেকেন্ড টপিক ইলেক্ট্ৰিক ফিল্ডৰ প্ৰথমটো পাৰ্ট এতিয়া আমি আগবাঢ়িম আগবাঢ়াৰ আগতে আজি আমি কি বস্তু পঢ়িম তাৰ বিষয়ে আমি জানি লওঁ ফাৰ্ষ্টতে আমি চাম ইলেক্ট্ৰিক ফিল্ডৰ ডেফিনেশন তাৰ পিছত আমি চাম ইউনিটস এণ্ড ডাইমেনশনস তাৰপিছত আমি চাম ফিজিক্যাল সিগনিফিকেন্স অফ ইলেক্ট্ৰিক ফিল্ড আৰু তাৰ পিছত এটা নিউমেৰিকেল চাম ঠিক আছে তো আমি ইয়াৰ পিছৰ পৰ্যায়ত ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ পইণ্ট চাৰ্জ বা ইলেক্ট্ৰিক ফিল্ডৰ যিমান গিটা ধৰণ আছে ক'ত ইলেক্ট্ৰিক ফিল্ড এপ্লিকেবল হ'ব সেই গোটেইখিনি আমি এটাকে ভিডিও আহি থাকিব আপোনালোকে জাস্ট আপোনালোকৰ ভিডিওবোৰত লাইক কমেন্ট শেয়াৰ কৰি থাকিব আৰু আমাৰ ভিডিওবোৰ এটা সিকোয়েন্সত আহি থাকিব তো এতিয়া আমি আগবাঢ়ো তো প্ৰথমতে আমি চাম যে ইলেক্ট্ৰিক ফিল্ড কি হয় হোৱাট ইজ ইলেক্ট্ৰিক ফিল্ড ঠিক আছে যদি আমি ইয়াৰে ডেফিনেশনটো পঢ়ি চাও তো ডেফিনেশনটো হল যে ইলেক্ট্ৰিক ফিল্ড অর ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি at a point is defined as the force experienced by a unit positive test charge placed at that point without disturbing the position of source charge ঠিক আছে এই ডেফিনেশনটো কি কৈছে মই হেখিনি ভালকে বুজাম তাৰে আগতে আমি বুজি লও যে ইলেক্ট্ৰিক ফিল্ড একচুয়ালি কোনখিনি এৰিয়া ইলেক্ট্ৰিক ফিল্ড বুলি কোৱা হ'ব ঠিক আছে ইলেক্ট্ৰিক ফিল্ড এটা জায়গাত বা এটা পইণ্টত তেতিয়াহে এক্সিষ্ট কৰা বুলি কোৱা হ'ব যেতিয়া কোনবা এটা যদি ষ্টেচনাৰী চাৰ্জ ধৰা এটা ষ্টেচনাৰী চাৰ্জ আছে এইখিনি কিউ সেই ষ্টেচনাৰী চাৰ্জটোৱে যদি কিবা ধৰণৰ ইলেক্ট্ৰিক ফোৰ্স এক্সপেৰিয়েন্স কৰে কিবা ধৰণৰ ইলেক্ট্ৰিক ফোৰ্স এক্সপেৰিয়েন্স কৰে ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্স এক্সপেৰিয়েন্স কৰে সেইখিনি এৰিয়াত ইলেক্ট্ৰিক ফিল্ড এক্সিষ্ট কৰে বুলি কোৱা হ'ব ঠিক আছে যদি ধৰা এই পজিটিভ এটা চাৰ্জ আছে ঠিক আছে এই চাৰ্জটো ষ্টেচনাৰী চাৰ্জ হয় এই ষ্টেচনাৰী চাৰ্জটোৱে যদি কিবা ধৰণৰ মানে ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্স এক্সপেৰিয়েন্স কৰে সেই এৰিয়াটোত ওচৰে পাজৰে ভিসিনিটিত ইলেক্ট্ৰিক ফিল্ড এক্সিষ্ট কৰে বুলি কোৱা হ'ব ঠিক আছে হেতু কয় ইলেক্ট্ৰিক ফিল্ড কোড মানে ইলেক্ট্ৰিক ফিল্ড কোড এক্সিষ্ট কৰে হেতুক বুজায় তাৰছত যদি আমি ডেফিনেশনটো এতিয়া চাব যাও যে ইলেক্ট্ৰিক ফিল্ড অর ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি is defined as the force experienced by unit positive test charge placed at that point without disturbing the position of source charge ধৰা মই বুজাইছো ইয়াতে এটা চাৰ্জ আছে কিউ ঠিক আছে ইয়াতে চাৰ্জ আছে let it be এটো পজিটিভ চাৰ্জ ঠিক আছে কিউ পজিটিভ চাৰ্জ ধৰা এই যে টেষ্ট চাৰ্জ আৰু সোর্স চাৰ্জৰ কথা কৈছে সোর্স চাৰ্জটো কি হয় এটো সোর্স চাৰ্জ ঠিক আছে এটোৰ পৰা মানে এটো হল সোর্স চাৰ্জ টেষ্ট চাৰ্জটো কি হয় টেষ্ট চাৰ্জ ধৰা এটা ইয়াতে আছে টেষ্ট চাৰ্জ ঠিক আছে এটো আমি এটো ক্যাপিটাল কিউ লও আৰু সোর্স চাৰ্জটো স্মল কিউ লম ঠিক আছে এটো হল ক্যাপিটাল কিউ আৰু স্মল কিউটো হল টেষ্ট চাৰ্জটো কি হয় টেষ্ট চাৰ্জ হল ইউনিট পজিটিভ স্মল মানে একদম স্মল ইউনিট পজিটিভ স্মল পজিটিভ চাৰ্জ টুকে কি কোৱা হয় টেষ্ট চাৰ্জটো সদায় পজিটিভ হ'ব ঠিক আছে হেতু মনত ৰাখিবা তো যেতিয়া মানে এটা মানে এই টেষ্ট চাৰ্জটো যেতিয়া এই এটো চাৰ্জৰ সোর্স চাৰ্জৰ ভিসিনিটিত ৰাখা হ'ব তেতিয়া এই টেষ্ট চাৰ্জটোৱে কি হ'ব ফোর্স এক্সপেৰিয়েন্স কৰিব ঠিক আছে তো এই ফোর্সটো যদি এক্সপেৰিয়েন্স কৰে তো সেই ফোর্সৰ যোনটো ইন্টেন্সিটি হয় হেতুকে কি বুলি কোৱা হয় ইলেক্ট্ৰিক ফিল্ড মানে ধৰা এটো পজিটিভ হয় এটো কি হয় এটো টেষ্ট চাৰ্জ হয় যদি পজিটিভ আছে তো এটো কি কৰিব ৰিপেল কৰিব নে নাই ৰিপেল কৰিব মানে ফোর্সটো এক্সটাৰ্নালি লাগিব তো ইলেক্ট্ৰিক ফিল্ড কোনফালে লাগিব মানে যোনফালে ফোর্স লাগি আছে হেতু সাইডে ইলেক্ট্ৰিক ফিল্ড লাগিব ঠিক আছে এটো হল ইলেক্ট্ৰিক ফিল্ডৰ ডেফিনেশন তো এতিয়া আমি আগবাঢ়ো সোয়া ডেফিনেশনটোত যদি আমি ম্যাথমেটিক্যালি এতিয়া হেই আমি যে ডেফিনেশনটো পঢ়িলো ম্যাথমেটিক্যালি যদি আমি ইকুয়েট কৰিব লাগে সেই ডেফিনেশনটো যদি বহাব লাগে তো সোয়া ইলেক্ট্ৰিক ফিল্ড at a point is defined as the electrostatic force per unit test charge electric field at a point is defined as the electrostatic force মই কৈছিলো যে electrostatic force per unit test charge unit মানে 1 per unit test charge acting on a vanishingly small positive test charge placed at that point ঠিক আছে force per unit test charge acting on a vanishingly small positive test charge placed at that point তো আমি এটো কেনেকৈ লিখিব পাৰো এই ডেফিনেশনটো আমি এই ডেফিনেশনটো লিখিব পাৰো যে electric field equal to limit q naught টো যদি আমি টেষ্ট চাৰ্জ বুলি লও ঠিক আছে q naught টো আমি ইয়াতে
টেষ্ট চাৰ্জ বুলি লৈছোঁ, ঠিক আছে, কিউ নট ইজ টেষ্ট চাৰ্জ। যদি লিমিট টেন্স কিউ নট টেন্স টু কি ভেনিচিংলি স্মল কৈছে, টেষ্ট চাৰ্জটো কি হয় ভেনিচিংলি স্মল পজিটিভ চাৰ্জ হয়, ফ'ৰ্চ পাৰ ইউনিট টেষ্ট চাৰ্জ, ঠিক আছে। তো এইটো হ'ল এই ডেফিনেশ্যনটোৰ মেথমেটিকেল এক্সপ্ৰেছন, ঠিক আছে। ইলেক্ট্ৰিক ফিল্ড কি হয় ভেক্টৰ কোৱান্টিটি হয়, যাৰ ডাইৰেকশ্যনটো ছেম হ'ব, কিহৰ লগত ছেম হ'ব, যোনটো ডাইৰেকশ্যনত ফ'ৰ্চ এক্সাৰ্ট কৰি আছে সেই ইউনিট পজিটিভ টেষ্ট চাৰ্জটোত, সেই ডাইৰেকশ্যনটোতে ইলেক্ট্ৰিক ফিল্ডৰো ডাইৰেকশ্যন হ'ব, ঠিক আছে। তো এইটো হ'ল মেথমেটিকেল এক্সপ্ৰেছন কিহৰ ইলেক্ট্ৰিক ফিল্ডৰ, ঠিক আছে, মেথমেটিকেল এক্সপ্ৰেছন। এতিয়া আমি আগলৈ আৰু আমি বেলেগ বেলেগ চাম, মেথমেটিকেল এক্সপ্ৰেছন অফ ডিউ টু এ পইণ্ট চাৰ্জ, তাৰপিছত ডিউ টু ডাইপল, এইবোৰ চব আহিব, কিন্তু এইটো হ'ল এটা বেছিক ডেফিনেশ্যন। চোৱা ইয়াতে কি কৈছে, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ পাৰ ইউনিট এৰিয়া, এইটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ পাৰ ইউনিট টেষ্ট চাৰ্জ, এইটো টেষ্ট চাৰ্জ হয়, পাৰ ইউনিট এৰিয়া নহয়, পাৰ ইউনিট টেষ্ট চাৰ্জ এক্টিং অন এ ভেনিচিংলি স্মল পজিটিভ টেষ্ট চাৰ্জ, মানে স্মল মানে এই যে টেষ্ট চাৰ্জটো সেইটো বহুত স্মল হয় কিন্তু পজিটিভ হয়, ঠিক আছে। তো এইটো হ'ল ইলেক্ট্ৰিক ফিল্ডৰ ডেফিনেশ্যনটো। ইলেক্ট্ৰিক ফিল্ড কি হয়, ইলেক্ট্ৰিক ফিল্ড কি হয় ইজ আ ভেক্টৰ কোৱান্টিটি, কি হয় ভেক্টৰ কোৱান্টিটি হয়, যাৰ ডাইৰেকশ্যনটো কাৰ নিচিনা হ'ব, যাৰ ডাইৰেকশ্যনটো ছেম ডাইৰেকশ্যনত হ'ব, ইজ আ ভেক্টৰ কোৱান্টিটি হুজ ডাইৰেকশ্যন ইজ ছেম, হুজ ডাইৰেকশ্যন is same as that of force, as that of force F exerted on the positive test charge, ঠিক আছে। পজিটিভ টেষ্ট চাৰ্জৰ ওপৰত যোনটো ডাইৰেকশ্যন, যোনফালে ডাইৰেকশ্যন হ'ব ফ'ৰ্চৰ, সেইটো চাইডে সেই ডাইৰেকশ্যনটোতে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটো থাকিব। তো ইলেক্ট্ৰিক ফিল্ডৰ কনচেপ্টটো এইটোৱে, মই যে আগতে এটা ৰাফ ডায়েগ্ৰাম কৰি পেলাই দেখাই দিছোঁ। যদি চোৱা কি হয়, আমি এতিয়া চাৰ্জ এটা পজিটিভ চাৰ্জ আছে, এইটো হ'ল পজিটিভ চ'ৰ্চ চাৰ্জ, ঠিক আছে, চ'ৰ্চ চাৰ্জ হয়। ইট ইজ এজিউমড যে এইটো যে চাৰ্জ কিউ কেপিটেল কিউ আছে সেইটোৱে ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰিব নে নাই, যিহেতু এইটো পজিটিভ চাৰ্জ হয়, তো এই চাৰ্জটোৱে ওচৰে পাজৰে ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰিব, ঠিক আছে, ইলেক্ট্ৰিকেল এটা এনভাইৰনমেণ্ট প্ৰডিউচ কৰিব। সেই এনভাইৰনমেণ্টটো যে ক্ৰিয়েট হৈছে সেইটো টেষ্ট কৰিবৰ কাৰণে আমি এটা স্মল টেষ্ট চাৰ্জ আনিম, তাৰে ভিচিনিটিত আনিম, তাৰপিছত যদি কিবা এটা ফ'ৰ্চ এই টেষ্ট চাৰ্জটোত এক্সাৰ্ট হৈ আছে তেতিয়া আমি গম পাম যে তাতে ইলেক্ট্ৰিক ফিল্ড আছে। কেপিটেল কিউটো চ'ৰ্চ চাৰ্জ হয় আৰু স্মল কিউ নটটো টেষ্ট চাৰ্জ হয়। তো ধৰা এইটো যদি পজিটিভ হয়, চ'ৰ্চ চাৰ্জটো পজিটিভ হয়, তেতিয়া ফ'ৰ্চটো কোনফালে লাগিব, এই চাৰ্জটোত ফ'ৰ্চটো কেনেকৈ লাগিব, এইটো চাইডে লাগিব। কিয় লাগিব, বিকজ টেষ্ট চাৰ্জটো সদায় পজিটিভ হয় স্মল ভেলু, বাট ইট ইজ কি হয়, বাট ইট ইজ পজিটিভ। চ' ফ'ৰ্চটো ডেফিনেটলি দুটা পজিটিভ থাকিলে কি হয়, ৰিপেল কৰে, আমি লাষ্ট ভিডিঅ'টোত দেখিছোঁ অলৰেডি। তো এইটো এটা চিম্পল কনচেপ্ট হয় ইলেক্ট্ৰিক ফিল্ডৰ, ঠিক আছে। আমি ইলেক্ট্ৰিক ফিল্ড ডিউ টু পইণ্ট চাৰ্জ আমি নেক্সট ক্লাছত ভালকৈ চাম, কিন্তু এই ক্লাছটোত মই এই ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ পইণ্ট পজিটিভ চাৰ্জ আৰু ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ পইণ্ট নিগেটিভ চাৰ্জ যদি আমি চাব যাওঁ, ঠিক আছে, কি হয় ইলেক্ট্ৰিক ফিল্ড লাইন্সবোৰ কেনেকৈ গৈছে চোৱা। যদি পজিটিভ চাৰ্জ থাকে, ইয়াতে পজিটিভ চাৰ্জ থাকে, যদি পজিটিভ চাৰ্জ, এইটো পজিটিভ চাৰ্জ আছে, ঠিক আছে, যদি ইয়াতে এটা টেষ্ট চাৰ্জ অনা যায়, টেষ্ট চাৰ্জ আনিলে যদি আমি ইয়াতে টেষ্ট চাৰ্জ আনো, ঠিক আছে, সেই টেষ্ট চাৰ্জটো কোনফালে ৰিপেল কৰিব নে নাই, সেই টেষ্ট চাৰ্জটো ৰিপেল কৰিব, বাহিৰৰ ফালে মানে ৰিপালচন হ'ব। সেই টেষ্ট চাৰ্জটোতো ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটোও কোনফালে হ'ব, যোনফালে ফ'ৰ্চটো এক্সাৰ্ট হৈ আছে সেইটো চাইডে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটোও লাগিব, ঠিক আছে। তো ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন যেতিয়া পজিটিভ চাৰ্জ এটা থাকে সেইটো হয়, পজিটিভ পইণ্ট চাৰ্জ থাকে সেইটো হয় ৰেডিয়েলি আউটৱাৰ্ড, ঠিক আছে। যদি ধৰা ইয়াতে আছে পজিটিভ টেষ্ট চাৰ্জটো পজিটিভে হয়, তেতিয়া কেনেকৈ হ'ব, এইটো চাইডে লাগিব ইলেক্ট্ৰিক ফিল্ডটো এনেকৈ লাগিব। তো ইলেক্ট্ৰিক ফিল্ডটো কি হয়, ৰেডিয়েলি আউটৱাৰ্ড বুলি কোৱা হয়, ঠিক আছে। পজিটিভ চাৰ্জৰ কাৰণে কি হয়, ইলেক্ট্ৰিক ফিল্ড ইজ ৰেডিয়েলি আউটৱাৰ্ড, ঠিক আছে। তো এতিয়া যদি আমি চাব যাওঁ ইয়াতে নিগেটিভ চাৰ্জৰ কাৰণে, নিগেটিভ চাৰ্জত কি হয়, যেতিয়া নিগেটিভ চাৰ্জ থাকে আৰু টেষ্ট চাৰ্জবোৰ কি হয়, পজিটিভ হয় সাধাৰণতে, হয়নে নাই। তো চোৱা এই যদি ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ নিগেটিভ পইণ্ট চাৰ্জ ওলাব লাগে, তেতিয়া কি হয়, ধৰা এটা পজিটিভ টেষ্ট চাৰ্জ এটা ৰাখিলোঁ আমি, ইয়াতে পজিটিভ টেষ্ট চাৰ্জ যদি ৰাখোঁ, তো নিগেটিভ চাৰ্জ আছে, তো কি কৰিব, এট্ৰেক্ট কৰিব, ফ'ৰ্চটো কি হ'ব, এট্ৰেক্টিভ ফ'ৰ্চ হ'ব, এনেকৈ এট্ৰেক্ট কৰিব, মানে এই চাৰ্জটো এনেকৈ এট্ৰেক্ট কৰিব। ধৰা টেষ্ট চাৰ্জটো ইয়াতে আছে, ইট উইল
attract like this, ঠিক আছে? তো কি হৈ আছে radially inwards for a negative point charge electric field is radially inwards, electric field lines are radially inward, আৰু যদি আমি পজিটিভৰ কাৰণে চাওঁ electric field lines are radially outward, ঠিক আছে? তো চোৱা radially outwards হয় পজিটিভ পইণ্ট চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড লাইন্স, আৰু ৰেডিয়েলি ইনৱাৰ্ডছ হয় ফৰ আ নিগেটিভ পইণ্ট চাৰ্জ, ঠিক আছে? নিগেটিভ পইণ্ট চাৰ্জৰ কাৰণে ৰেডিয়েলি ইনৱাৰ্ডছ হয়। তো আমি এতিয়া ইউনিটছ এণ্ড ডাইমেনশ্যন চাম কিহৰ ইলেক্ট্ৰিক ফিল্ডৰ, ঠিক আছে? কি হয় বৰ্ড এক্সাম বা কিছুমান এণ্ট্ৰেঞ্চ এক্সামবোৰতো কি হয় কেতিয়াবা এই ডাইমেনশ্যন পটককৈ সুধি দিয়ে, ডেফিনেটলি ইউনিটছ নুসুধে বাট ডাইমেনশ্যন সুধি দিয়ে, ইলেক্ট্ৰিক ফিল্ডৰ ডাইমেনশ্যন ওলাব ক'ব পাৰে। তো জানো আমি ইলেক্ট্ৰিক ফিল্ডৰ ডেফিনেশ্যনত আমি কি পাইছিলোঁ, ইলেক্ট্ৰিক ফিল্ড ইজ ফ'ৰ্চ পাৰ ইউনিট চাৰ্জ, ইলেক্ট্ৰিক ফিল্ড কি পাইছিলোঁ ফ'ৰ্চ পাৰ ইউনিট চাৰ্জ পাইছিলোঁ নে নাই, ইউনিট চাৰ্জ। তো ফ'ৰ্চৰ ইউনিট কি হয়, ফ'ৰ্চৰ এছআই ইউনিট কি হয় নিউটন হয় নে নাই, ফ'ৰ্চৰ এছআই ইউনিট কি হয় নিউটন হয়, আৰু চাৰ্জৰ এছআই ইউনিট কি হয় কুলম্ব হয় নে নহয়, কুলম্ব, চাৰ্জৰ এছআই ইউনিট কি হয় কুলম্ব হয়। তো ইলেক্ট্ৰিক ফিল্ডৰ ইউনিট কি হ'ব নিউটন পাৰ কুলম্ব, ঠিক আছে? নিউটন পাৰ কুলম্ব। আৰু যদি আমি ইয়াৰে ইকুইভেলেণ্ট এটা লিখোঁ, আন এটা ইউনিট কি হয় ভোল্ট পাৰ মিটাৰ হয়, ঠিক আছে? এইটো পটেনচিয়েলৰ কথা মই আগত বুজাম, বাট যদি আমি এটা ইউনিট হ'ল নিউটন পাৰ কুলম্ব, ঠিক আছে? নিউটন পাৰ কুলম্ব, নিউটন পাৰ কুলম্ব। আন এটা ইউনিট হ'ল মানে ইকুইভেলেণ্ট ইউনিট হ'ল ভোল্ট পাৰ ভোল্ট। তো কি হয় নিউটন পাৰ কুলম্ব অৰ ভোল্ট পাৰ মিটাৰ, ঠিক আছে? এইটো হ'ল ইউনিট হ'ল ইলেক্ট্ৰিক ফিল্ডৰ, ঠিক আছে? এতিয়া যদি ডাইমেনশ্যন ওলাব যাওঁ আমি কি ওলাম, ডাইমেনশ্যনটো কেনেকৈ ওলায়, ডাইমেনশ্যনটোৰ কাৰণে আমি লিখি লওঁ ই ইকুৱেল টু ফ'ৰ্চ পাৰ চাৰ্জ হয়, ফ'ৰ্চ পাৰ চাৰ্জ, ঠিক আছে? আৰু ফ'ৰ্চৰ আমি জানো, তো চোৱা আমি ক্লাছ 11তে ফ'ৰ্চৰ ডাইমেনশ্যন কেনেকৈ ওলাব লাগে সেইটোতো ডেফিনেটলি শিকায়। তো ফ'ৰ্চৰ ডাইমেনশ্যনেল ফৰ্মুলা কি হয় mlt⁻², ঠিক আছে? দেন চাৰ্জটো আমি কি বুলি লিখিব পাৰোঁ, আমি কাৰেণ্ট 1 এম্পিয়াৰ যদি হয় 1 এম্পিয়াৰ কি হয় 1 কুলম্ব বাই 1 ছেকেণ্ড হয়নে নহয়? তো যদি 1 কুলম্বৰ চাৰ্জ থাকে তেতিয়া আমি কি লিখিব পাৰোঁ এম্পিয়াৰ ইনটু কাৰেণ্টৰ ফৰ্মুলা, কাৰেণ্টৰ এছআই ইউনিট কি এম্পিয়াৰ, আৰু টাইমৰ এছআই ইউনিট কি, টাইমৰ এছআই ইউনিট নালাগে, টাইমক আমি কি বুলি ডেনট কৰোঁ টি বুলি ডেনট কৰোঁ নে নাই? তো এটি হ'ল 1 কলম ইকুৱেল টু এটি। তো চাৰ্জ আমি কি লিখিম আমি এ টি, ঠিক আছে? চাৰ্জ লিখিম আমি এ দেন টি। তো আমি এতিয়া ডাইমেনশ্যনেল ফৰ্মুলাটো কি পাইছোঁ, কুলম্বৰ চাৰ্জৰ ডাইমেনশ্যনেল ফৰ্মুলা এটি লিখিলোঁ। তো এতিয়া আমি জাষ্ট এইটো mlt⁻³ mlt⁻³ এইটো হ'ল ডাইমেনশ্যনেল ফৰ্মুলা অফ ইলেক্ট্ৰিক ফিল্ড, ঠিক আছে? এইটো হ'ল ডাইমেনশ্যনেল ফৰ্মুলা অফ ইলেক্ট্ৰিক ফিল্ড। চ' ডাইমেনশ্যনেল ফৰ্মুলা ওলাবৰ কাৰণে বেছিক ষ্টেপ কি, জাষ্ট ইউনিটটো জানিলেই হ'ল, যোনটো ইউনিট হয় যোনটো কোৱান্টিটিৰ ইউনিটটো জানিলেই হ'ল, দেন উই কেন ফাইণ্ড এ ডাইমেনশ্যনেল ফৰ্মুলা অফ এভৰি কোৱান্টিটি, ঠিক আছে? কি হয় ইয়াতে সুধিছে যে হোৱাটছ দ্য ফিজিকেল ছিগনিফিকেঞ্চ অফ ইলেক্ট্ৰিক ফিল্ড, ঠিক আছে? ইলেক্ট্ৰিক ফিল্ডৰ ফিজিকেল ছিগনিফিকেঞ্চ কি হয়, তো আমি এতিয়া সেইটো চাওঁ। তো কি হয় ইলেক্ট্ৰিক ফিল্ড যদি আমি এটা পইণ্টত জানো, ঠিক আছে? এটা পইণ্টত ধৰা ইলেক্ট্ৰিক ফিল্ড আমি জানো যে দেয়াৰ ইজ দিছ মাছ অফ ইলেক্ট্ৰিক ফিল্ড এট দেট পইণ্ট, ঠিক আছে? তেতিয়া আমি কি কৰিব পাৰোঁ উইথ দ্য হেল্প অফ দ্য ইলেক্ট্ৰিক ফিল্ড এট দেট পইণ্ট উই কেন ফাইণ্ড দ্য ফ'ৰ্চ, আমি ফ'ৰ্চ ডিটাৰমাইন কৰিব পাৰোঁ এটা চাৰ্জত, তাতে মানে সেই পইণ্টটোত আমি সেই পইণ্ট যোনটো আছে য'ত ইলেক্ট্ৰিক ফিল্ড আমাক দিয়া আছে সেইখিনিত আমি সেই এটা চাৰ্জৰ ওপৰত কিমান ফ'ৰ্চ লাগি আছে, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ লাগি আছে সেইখিনি আমি গম পাব পাৰোঁ। তো ফাৰ্ষ্ট পইণ্টটো কি হয় ইলেক্ট্ৰিক ফিল্ড ই ফিল্ড মানে ইলেক্ট্ৰিক ফিল্ড, ঠিক আছে? হেল্পছ ইন ডিটাৰমাইনিং ফ'ৰ্চ on a charge placed at that point,
কোনটো পইণ্টৰ কথা কৈছে যোনটো পইণ্টত ইলেক্ট্ৰিক ফিল্ড আমি জানো সেইখিনি পইণ্টত আমি ফ'ৰ্চ এটা চাৰ্জৰ ওপৰত ওলাব পাৰোঁ উইথ দ্য হেল্প অফ দ্য ইলেক্ট্ৰিক ফিল্ড ঠিক আছে সেকেন্ড পইণ্টত যদি আমি যাওঁ তো কি হয় ইলেক্ট্ৰিক ফিল্ড কি হয় এভৰি পইণ্টত ডিফাইন্ড হৈ আছে স্পেচত মানে ধৰা এটা চাৰ্জ আছে তাৰে ওচৰে পাজৰে ভিচিনিটি ইলেক্ট্ৰিক ফিল্ড আছে ঠিক আছে সেই গোটেই যোনটো স্পেচ আছে সেইখিনিত কি হয় ইলেক্ট্ৰিক ফিল্ড ভেৰি কৰে মানে কি হয় ইলেক্ট্ৰিক ফিল্ড এভৰি পইণ্টতে থাকিব বাট ভেৰি কৰিব ফ্ৰম ডিষ্টেঞ্চ টু ডিষ্টেঞ্চ কি কৰিব ভেৰি কৰিব ঠিক আছে ইলেক্ট্ৰিক ফিল্ড is defined at every point in space is defined at every point in space and varies accordingly look মানে জাগা লৈ এটো ভেৰি কৰিব ডিপেন্ডিং অন দা ডিসটেন্স ফ্ৰম দা চাৰ্জ তেনেকে ইলেক্ট্ৰিক ফিল্ড ভেৰি কৰিব ঠিক আছে তো এটা যে আমি থাৰ্ড পইণ্টটো চাওঁ ইলেক্ট্ৰিক ফিল্ডৰ ফিজিকেল সিগনিফিকেন্সত কি হয় ইলেক্ট্ৰিক ফিল্ড কি হয় ইজ ইণ্ডিপেণ্ডেণ্ট অফ দ্য টেষ্ট চাৰ্জ মানে ইলেক্ট্ৰিক ফিল্ডৰ ভেলু টেষ্ট চাৰ্জৰ ওপৰত ডিপেণ্ড নকৰে ঠিক আছে ইলেক্ট্ৰিক ফিল্ড কি হয় কেৰেক্টাৰিষ্টিক্স অফ দ্য চিষ্টেম অফ চাৰ্জেছ মানে যি চাৰ্জ থাকিব সেই চাৰ্জ যোনটো চাৰ্জৰ পৰা ইলেক্ট্ৰিক ফিল্ড জেনেৰেট হৈছে সেই চাৰ্জটোৰ কেৰেক্টাৰিষ্টিক ইলেক্ট্ৰিক ফিল্ড সেই চাৰ্জটোৰ কেৰেক্টাৰিষ্টিকে হয় তাতে সেই যে টেষ্ট চাৰ্জটো আমি আনি টেষ্ট কৰোঁ যে ইয়াতে ইলেক্ট্ৰিক ফিল্ড আছে নে নাই সেইটোৰ ওপৰত ডিপেণ্ড নকৰে ইলেক্ট্ৰিক ফিল্ড does not depend upon the test chargeৰ ওপৰত কি হয় ইলেক্ট্ৰিক ফিল্ড ডিপেণ্ড নকৰে it is the characteristic of the system of charges ঠিক আছে system of charges ore যোনটো চাৰ্জৰ কাৰণে যোনবোৰ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড জেনাৰেট হৈছে সেই চাৰ্জবোৰৰে ক্যাৰেক্টাৰিষ্টিক হয় ইলেক্ট্ৰিক ফিল্ড ঠিক আছে ইলেক্ট্ৰিক ফিল্ড টেষ্ট চাৰ্জৰ ওপৰত ডিপেণ্ড নকৰে তো এইগিটা হল ফিজিক্যাল সিগনিফিকেন্স অফ ইলেক্ট্ৰিক ফিল্ড ঠিক আছে এইগিটা মনত ৰাখিলে ভাল মানে আপোনালোকে বুজি পাই আপোনালোকে জাস্ট নিজৰ ল্যাঙ্গুৱেজটো এক্সামত লিখিব পাৰিব বিকজ এইবোৰ হাই চান্সেছ থাকে মানে বোৰ্ড এক্সামত এনেকুৱা কোৱেশ্চন আহি যোৱা মানে 2 মাৰ্ক এটা দিব তাৰে আগতে দিব পাৰে যে মানে ইলেক্ট্ৰিক ফিল্ডৰ ধৰা পইণ্ট চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড ডিৰাইভ কৰি দেখুৱা তাৰ পিছত ফিজিক্যাল সিগনিফিকেন্সটো দিব পাৰে তো আপোনালোকে এই ফিজিক্যাল সিগনিফিকেন্সটো ইয়াৰ পৰা নোট ডাউন কৰি ল'ব সো এই কোৱেশ্চনটো সুধিছে যে how many electrons should be removed from a coin of mass 1.6 gram so that it may just float in an electric field intensity of 10 to the power 9 Newton per coulomb directed upward ঠিক আছে ইয়াতে সুধিছে যে কিমান নাম্বার অফ ইলেক্ট্ৰনছ আমি উলাব লাগিব এটা কইনৰ পৰা যাৰ মাস দিয়া আছে আমাক 1.6 গ্ৰাম so that it just মানে float কৰে in an electric field intensity of 10 to the power ইয়াতে অফ হ'ব 10 to the power 9 Newton per coulomb directed upward electric field direction to কোনফালে দিয়া আছে electric field direction দিয়া আছে upward ঠিক আছে তো ধৰা আমি আগতে লিখি লও ঠিক আছে mass of coin কিমান দিয়া আছে 1.6 গ্রাম 1.6 into 10 to the power minus 3 kg ঠিক আছে আমি কিলোগ্ৰামত মানে SI ইউনিটত কনভার্ট কৰি লৈছো তাছত ইলেক্ট্ৰিক ফিল্ড আমাক কিমান দিয়া আছে E = 10 to the power 9 নিউটন per coulomb ঠিক আছে তো আমাক এতিয়া কৈছে যে ইয়াৰ মেইন কন্ডিশনটো কি হয় মেইন কন্ডিশনটো হৈছে যে it may just float in an electric field মানে just float কৰিব ঠিক আছে ধৰা এটো হল কইন ঠিক আছে কি কৈছে ইলেক্ট্ৰিক ফিল্ড কোন সাইডে লাগিব ইলেক্ট্ৰিক ফিল্ড লাগিব আপওয়ার্ডস ডাইৰেক্টেড আপওয়ার্ডস ঠিক আছে যদি ফ্লোট কৰিব লাগে এটা ফোর্স লাগিব নে নাই ব্যালেন্স কৰিব আৰু আমি জানো যে এটা মাছত সদায় কি ফোর্স এক কৰিব ডাউনৱার্ড ডাইৰেকশনত গ্ৰেভিটেশনাল ফোর্স এক কৰিব গ্ৰেভিটেশনাল ফোর্স কি হয় weight to কি হয় weight এক কৰিব weight to কি ফর্মুলা হয় weightor m into g mass into acceleration due to gravity হয় নে নাই mass into acceleration due to gravity তো তলৰ ফালে কি weight থাকিব ঠিক আছে mass into
acceleration due to gravity আৰু ওপৰৰ ফালে কি ফোর্স ইলেকট্রিক ফিল্ড ওপৰৰ ফালে আছে ডিরেক্টেড আপওয়ার্ডস ঠিক আছে ইলেকট্রিক ফিল্ডৰ ফোর্সটো কি হ'ব আমি জানো নে নাই E ইকুয়াল টু F/Q হয় নে নাই তো ফোর্সটো কি হ'ব ফোর্সটো হ'ব Q ইনটু ক্যাপিটাল E কি হয় ইলেকট্রিক ফিল্ড ঠিক আছে ক্যাপিটাল E Q ইনটু E ইলেকট্রিক ফিল্ড তো ইয়াতে কি হ'ব ফোর্সটো কি হ'ব Q ইনটু E তো যদি এই কয়েনটো ফ্লোট কৰিব লাগে তেতিয়া কি হ'ব লাগিব দুটাই ফোর্স তো যদি ইয়াতে কি হয় কন্ডিশনটো দিছে যে ফ্লোট কৰিব লাগিব কয়েনটো ঠিক আছে if the coin floats তেতিয়া কি হ'ব লাগিব তেতিয়া আপওয়ার্ড ডাইরেকশন আৰু ডাউনওয়ার্ড ডাইরেকশনত যোন দুটা ফোর্স এক কৰি আছে সেই দুটা ইকুয়াল হ'ব লাগিব if the coin floats then QE electrostatic force should be equal to the gravitational force ঠিক আছে যোনটো weight of the coin ঠিক আছে এটা Q টো আমি কেনেকৈ লিখিব পাৰো আমি পঢ়িছিলো নে নাই লাষ্ট ভিডিওত আমি লিখিছিলো কোয়ান্টাইজেশন অফ চার্জ তাতে মই কৈছিলো যে Q ইকুয়াল টু NE এই ফর্মুলাটো আমাক লাগিব তো আমি Q ইকুয়াল টু NE লিখিম ঠিক আছে Q ইকুয়াল টু NE N is the number of electrons and E is the charge of the electron ঠিক আছে Q equal to NE লিখিলো আমি NE into capital E equal to mass into acceleration due to gravity ঠিক আছে তো এটা জাস্ট কি কৰিব লাগিব আমি আমাক কি লাগে N লাগে ঠিক আছে নাম্বার অফ ইলেকট্রনস লাগে মাস আমি পাই মাসটো আমাক দিয়া আছে 1.6 into 10 to the power -3 kg ঠিক আছে ইনটু acceleration due to gravity কিমান হয় 9.8 মিটার পার সেকেন্ড স্কয়ার হয় না নাই acceleration due to gravity হল 9.8 into 9.8 মিটার পার সেকেন্ড স্কয়ার ঠিক আছে এটো হল acceleration due to gravity তাছত ইয়াতে কি আহিব ইলেকট্রনৰ চার্জ আহিব নে নাই ইলেকট্রনৰ চার্জটো কি হয় 1.6 into 10 to the power -19 ঠিক আছে তো ইয়াতে 1.6 into 10 to the power -19 আকৌ ইলেকট্রিক ফিল্ড আমাক কিমান দিয়া আছিল ইলেকট্রিক ফিল্ড দিয়া আছে 10 to the power 9 নিউটন per coulomb জাস্ট এটো সলভ কৰিব লাগিব আমি এতিয়া সলভ কৰিলে আমি নাম্বার অফ ইলেকট্রনস পাই যাম ঠিক আছে যদি আমি এটা সলভ কৰো আমি কিমান পাম নাম্বার অফ ইলেকট্রনস ধৰা 1.6 into 10 to the power -3 into 9.8 meter per second square divided by 1.6 into 10 to the power -19 into 10 to the power 9 newton per coulomb দিয়া আছিল ঠিক আছে এটো যদি আমি সলভ কৰো আমি পাম 9.8 into 10 to the power 7 electrons ঠিক আছে number of therefore number of electrons required that should be removed from a coin of mass iman so that the coin just float কিমান হ'ব 9.8 into 9 point কিমান হ'ব 9.8 into 10 to the power 9 the number of electrons required কিমান 9.8 into 10 to the power 7 electrons this is the required answer ঠিক আছে ইয়াৰ পিছত আমি নেক্সট ভিডিওবোৰত ইলেকট্রিক ফিল্ড ডিউ টু পয়েন্ট চার্জ তাছত ইলেকট্রিক ফিল্ড ডিউ টু ডাইপোল তেনেকৈ গোটেইখিনি সিকুৱেন্সিয়ালি কভাৰ কৰিম আৰু বেসিক নিউমেৰিকেলস প্ৰেক্টিস কৰিম This is an electron moves a distance of 6 centimeter when accelerated from rest by an electric field of strength 2 into 10 to the power -4 Newton per coulomb. Calculate the time of travel. ঠিক আছে আমাক কৈছে যে ইলেকট্রন মুভ কৰে কিমান ডিসটেন্স মুভ কৰিছে 6 সেন্টিমিটার কেতিয়া মুভ কৰিছে যেতিয়া ইলেকট্রনটো এক্সেলাৰেট কৰা হৈছে ৰেষ্টৰ পৰা মানে ভেলোসিটি যেটা ইনিশিয়াল ভেলোসিটি 0 আছিল বাই এন ইলেকট্ৰিক ফিল্ড অফ স্ট্ৰেংথ ইমান দিয়া আছে ঠিক আছে টাইম অফ ট্ৰেভেল এটো কোৱেশ্চনত ইলেক্ট্ৰোষ্টেটিক্স আৰু কাইনেমেটিক্স দুটায়ে কম্বাইন কৰি এই কোৱেশ্চনটো সুধিছে ঠিক আছে তো আমি এতিয়া চোৱা আমাক যেহেতু ইলেক্ট্ৰিক ফিল্ড দিয়া আছে আমি তাৰ পৰা কি ওলাব পাৰো ফোর্স ওলাব পাৰো তো আমি এতিয়া ইলেকট্ৰনৰ ওপৰত কিমান ফোর্স মানে এক্সাৰ্ট হৈ আছে কিহৰ পৰা ইলেকট্ৰিক ফিল্ডে কিমান ফোর্স ইলেকট্ৰনৰ ওপৰত এক্সাৰ্ট কৰিছে হেতু ওলাম ঠিক আছে ফোর্স exerted on electron by electric field ঠিক আছে হেতু কেনেকৈ ওলাম F equal to কি হ'ব F equal to small e মানে charge into electric field হয় নে নহয় এটো হল F equal to small e into capital E small e to কি হয় charge of electron capital E to electric field আৰু F to হল force আৰু আমি
এটা কথা জানা নাই, ফোর্স ইকুয়াল টু কি হয়, এম এ হয় না, এম এ কি হয়, মাস ইনটু এক্সেলারেশন হয়। তো এই ইকুৱেশ্যন 1 এইটো লোৱা আৰু এইটো ইকুৱেশ্যন 1 লোৱা, ইকুৱেট ইকুৱেশ্যন 1 and 2, ঠিক আছে। ইকুৱেশ্যন 1 and 2 যদি ইকুৱেট কৰোঁ আমি, এম এ ইকুৱেল টু স্মল ই ইনটু কেপিটেল ই, আমি এক্সেলাৰেশ্যন ওলাব পাৰিম নে নোৱাৰিম? যেহেতু ইয়াত এক্সেলাৰেটেড কৈছে, ৰেষ্টৰ পৰা এক্সেলাৰেট হৈছে, তো এক্সেলাৰেশ্যনটো ওলাই লওঁ। তো এতিয়া আমি এক্সেলাৰেশ্যন অফ দি ইলেক্ট্ৰন ওলাই লওঁ, ঠিক আছে। এক্সেলাৰেশ্যন কি হ'ব, স্মল ই ইনটু কেপিটেল ই ডিভাইডেড বাই মাছ অফ দি ইলেক্ট্ৰন। চার্জ অফ ইলেক্ট্রন কি 1.6 into 10 to the minus 19, ইলেকট্রিক ফিল্ড দিয়া আছে 2 into 10 to the power 4 নিউটন per coulomb, আৰু মাছ অফ ইলেক্ট্রন কি 9 into 10 to the minus 31, ঠিক আছে। এতিয়া এক্সেলাৰেশ্যন আমি কিমান পাম, 3.55 into 10 to the power 15 মিটাৰ per second square, ঠিক আছে। এইটো হ'ল এক্সেলাৰেশ্যন। এতিয়া এক্সেলাৰেশ্যনটো পালোঁ আমি। এতিয়া আমি কি কৰিব লাগিব, এই এক্সেলাৰেশ্যনটো ইউজ কৰি পেলাই আমি টাইম অফ ট্ৰেভেল ওলাব লাগিব, ঠিক আছে। টাইম অফ ট্ৰেভেল, তো চোৱা কি হ'ব, আমি এক্সেলাৰেশ্যনটো যদি ষ্টেণ্ডাৰ্ড ফৰ্মত লিখি দিওঁ, এক্সেলাৰেশ্যন ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিলে 0.35 into 10 to the power 16 মিটাৰ per second square। আমাৰ ইনিচিয়েল ভেলোচিটি কিমান দিয়া আছে, ইউ, ইনিচিয়েল ভেলোচিটি ইউ দি ডিনট কৰা হয়, কাইনেমেটিক্সত ডেফিনেটলি পঢ়িছা, ইউ ইকুৱেল টু 0 দিয়া আছে, ঠিক আছে। ডিষ্টেঞ্চ কিমান দিয়া আছে, কিমান ট্ৰেভেল কৰিছে বুলি কৈছে ইয়াত, মুভছ এ ডিষ্টেঞ্চ অফ 6 centimeter, 6 centimeter যদি হয় আমি কিহত এছ আই ইউনিটত কনভাৰ্ট কৰিব লাগিব। তো যদি মিটাৰত কনভাৰ্ট 0.06 মিটাৰ হয় নে নাই। তাৰপিছত আমাক সুধিছে এক্সেলাৰেশ্যন আমি পাই গৈছোঁ। এতিয়া আমি কোনটো ফৰ্মুলা লগালে আমি টাইম অফ ট্ৰেভেলটো পাম। আমি এটা জানো যে কাইনেমেটিক্সত আছে এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ, এইটোৰো বেছিক ফৰ্মুলা, চবেই জানে এইটো। তো ইয়াতে যদি আমি চোৱা ইনিচিয়েল ভেলোচিটি 0 দিয়া আছে, তো এইটো 0 হৈ যাব, ঠিক আছে। এছ আমাক দিয়া আছে ডিষ্টেঞ্চ ট্ৰেভেল ইজ 0.06, তাৰপিছত হাফ এক্সেলাৰেশ্যন আমি পাইছোঁ কিমান 0.35 into 10 to the power 16, ঠিক আছে, ইনটু টি স্কুৱেৰ, আমাক ওলাব লাগে কি টাইম অফ ট্ৰেভেল ওলাব লাগে, ঠিক আছে। এতিয়া জাষ্ট কি কৰিম, শিফ্ট কৰি দিম আমি, ইয়াত ৰুট আহি যাব 0.06 into 2 divided by 0.35 into 10 to the power 16, ঠিক আছে, হয়নে নাই। এইটো আহিব। তো এইটো সলভ কৰাৰ পিছত আমি কি পাম, আমি পাম টাইম অফ ট্ৰেভেল ইজ 0.585 into 10 to the power minus 8 second, ঠিক আছে। এইটো হ'ল টাইম অফ ট্ৰেভেল, ঠিক আছে। তো এনেকুৱা কুৱেশ্যন সলভ কৰিব পাৰি, মানে দুটাই দিয়া আছে ইয়াত, কি কাইনেমেটিক্সৰ কনচেপ্টটো ইউজ কৰিছোঁ আৰু ইলেক্ট্ৰষ্টেটিক্সৰো। জাষ্ট চিম্পল ট্ৰিক হয় যে আমি ইকুৱেট কৰি দিছোঁ কি যোনটো আমাৰ ফ'ৰ্চৰ ভেলু, এটা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আৰু এটা ইলেক্ট্ৰনৰ যোনটো নৰ্মেল ফ'ৰ্চ হয়, সেই ফ'ৰ্চ দুটা আমি ইকুৱেট কৰি পেলাই এক্সেলাৰেশ্যনটো ওলাইছোঁ। দেন আমি কাইনেমেটিক্সৰ ফৰ্মুলা ইউজ কৰি পেলাই আমি টাইম অফ ট্ৰেভেলটো ওলাইছোঁ। With that, I would like to thank all of you for being in the lecture. যদি আপুনি এই ভিডিঅ'টো চাই ভাল পাইছে, দেন আমাক কমেণ্ট কৰি জনাব কমেণ্ট বক্সত, আৰু আমি এনেকৈ চিকুৱেঞ্চিয়েলি ইলেক্ট্ৰিক ফিল্ড এণ্ড চাৰ্জেছৰ গোটেইকেইটা টপিক আমি কভাৰ কৰিব চাম। তো সকলোকে ধন্যবাদ।